আমি যেতিয়া লাস্ট ইয়াত আহিছিলোঁ তেতিয়া এই ফিমেল দুজনী প্ৰেগনেণ্ট আছিলে আৰু এতিয়া বেবী হৈছে। ইমান কিউট কিউট হেলদি হেলদি বেবি। সো কিউট সো কিউট সো কিউট। হেলো, আমাৰ ফটোজ লোৱা হ'ল আৰু খানাও আহি পালে। মোৰ কাৰণে এজ ইউজুৱেল আছে নান, দেন আছে জিৰা ৰাইচ, চিলি চিকেন আছে, চিকেন বাটাৰ মচলা আছে, পৰ্ক ড্ৰাই ফ্ৰাই আছে। পৰ্ক মই নাখাওঁ কাৰণে পিছত আকৌ চিকেন ড্ৰাই ফ্ৰাই অৰ্ডাৰ কৰিলোঁ। আৰু আগতে এটা ভিডিঅ'ত কৈছিলোঁ যে আমি লেফ্ট অ'ভাৰখিনি ৰাস্তাৰ কুকুৰক খাব দিওঁ, আৰু এতিয়াও আজি আনিছোঁ লেফ্ট অ'ভাৰখিনি। ইয়াতে দুটা কুকুৰ আছে, সিহঁত দুটাক দি দিওঁ। আৰু এই যিটো কণ্টেইনাৰ আছে তাত আমাৰ এনিমেলৰ কাৰণে পানী দিয়া হৈছে, আৰু মিৰ্জাৰ যিটো আমাৰ ৰেস্কিউ এনিমেল ৰেস্কিউ গ্ৰুপ আছে তেওঁলোকে এইটো ফেচিলিটিটো কৰিছে। খুবেই ভাল লগা কাম কৰিছে। অকল ফলা কুকুৰটোৱে ফাৰ্ষ্টতে ভয় কৰি আছিল আহিব, আৰু এতিয়া আহিল, আহি পিনে খাই আছে। আৰু আজি হ'ল নেক্সট ডে, আজি এটা স্পেচিয়েল দিন, সেইকাৰণে আমাৰ স্পেচিয়েল গেষ্টজনীও আহিছে, মানৱী আহিছে। আৰু স্পেচিয়েল কি হয় সেইটো আপোনালোকে ভিডিঅ'জবোৰ চাই থাকিলে গম পাব। চ' চাই থাকিব। এইজনী হ'ল থাৰিবা, মোৰ বাৰ বেষ্ট ফ্ৰেণ্ড। থাৰিবাই বহুত টেষ্টি খানা বনায়, আজিও টেষ্টিয়ে হ'ব। এইটো আমাৰ নতুন দৰা। আৰু এজনী মা, আৰু ইয়াতে আমাৰ বয়ে চিকেন বনাই আছে। আৰু ইয়াতে চিকেন টেষ্টিং চলি আছে। দুয়ো পিনে আৰু ইয়াতে আছে নীল আৰু বন্দিতা বা। বায়ে নীলক খুৱাই আছে কাৰ্টুন দেখুৱাই দেখুৱাই। এতিয়া বাৰ আন এজনী বেষ্ট ফ্ৰেণ্ডো আহিল, ফুটুবা। ফুটুবা আৰু ধাৰিবাই মিলি পিনে আটা বেলি আছে। আৰু এজনী আছে, আহিব, অলপ দেৰি হ'ব। মই বনালে বেছিকে ফুলিব দিয়া। মই খাম না, ফার্স্ট মই টেস্ট কৰিম। আলহীবোৰ গ'ল, আৰু এতিয়া আমি মানৱীক মোৰ দুপট্টাখনেৰে এনেকৈ সজালোঁ। সজাই পিনে কেইখনমান ফটোও তুলিলোঁ। আৰু স্পেচিয়েল দিনটো কি আছিলে সেইটো আমি আপোনালোকক পিছত জনাম। চ' চাই থাকিব আমাৰ ভিডিঅ'জ। আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'লৈ। টিল দেন ষ্টে টিউনড এণ্ড থেংকছ ফৰ ৱাচিং।